এটা মনমনার যে সোয়ালিজনিক লৈছিলে বাবা হয় সেইজনে তোমার গার্লফ্রেন্ড হয় নাকি তারা ব্যাপারি হলেও হম আৰু তো গাইস কি খবৰ সহাগৰ সকলৰ ভাল মোৰ ভালে দিয়া বহুত দিনৰ মোৰ আজি এটা প্ৰেংক কৰিছ তো সকলো পৰা মৰম দিব বুলি আশা ৰাখিল আৰু আজি দি সাকে এঘৰ দিনে হল আজি ভিডিঅ' নি দিয়া তো কাৰণে কিবা এটা কামত ব্যস্ত হৈ গলো মানে মামা তো ঘৰত গলো হেনকা ভিডিঅ' দিব নহল তো বাকী জানা আজি এটা প্ৰেংক কৰিছ তো সকলো পৰা মৰম দিব বুলি আশা ৰাখিল আশা কৰিলো তো আজি প্ৰেংক কৰিব যাছ সাগৰ না মনমনা যায় সকলো পৰা চিনি পাই মনমনা যায় দাদাজন সাগৰ তেওঁ আজি প্ৰেংক কৰিব যাছ কেনেকুৱা ৰেছপন্স পাওঁ তো গোটেইখিনি আপোনালোকক অন কেমেৰা দেখাবলৈ চেষ্টা কৰিম আৰু এতিয়ালৈকে কোনে প্ৰেংক কৰা নাই তো আমি ফাষ্ট ফাষ্ট কৰিব যাছ কেনেকুৱা ৰেছপন্স পাওঁ তো গোটেইখিনি আপোনালোকক মানে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম তো আজি যদি ভিডিঅ'টো আপোনালোকে চাই ভাল পায় তেনেহ'লে প্লিজ প্লিজ এটা মানে শ্বেয়াৰ কৰিব তো ব'লক পিছত প্ৰেংকটো মানে আগবাঢ়ো সাগৰ দাই ক'লে নেকি হয় নমস্কাৰ দাই সাগৰ দা হয় হয় মই লখিমপুৰৰ পৰা কৈ আছিলোঁ মোৰ এজন মানে খুৰা আছিলে খুৰাজনে আপোনাৰ লগত কথা পাতিব বিচাৰিছিলে অলপমান বেয়া নাপায় যদি অলপমান কথা পাতি দিব নেকি আপুনি হয় হয় হেল্ল' হয় খুৰাজনে আপোনাৰ লগত কথা পাতিব বিচাৰিছিলে হয় হেল্ল' নমস্কাৰ দেই বাবা নমস্কাৰ নমস্কাৰ মই তোমাক এটা ডাঙৰ দৰকাৰ ফোন কৰিব দিছিলোঁ আমাৰ ভাইটিক হয় তোমালোকৰ মনমইনা টুখন চালোঁ বহুত ভাল হৈছে তোমালোকৰ মনমইনা টুখন এনেকুৱা কাম কৰি যোৱা আগলৈ হয় মোৰ এতিয়া দৰকাৰটো হ'ল কি ময়ো মানে তোমালোকৰ লগত এখন শ্বৰ্ট ফিল্ম বনাব খুজিছিলোঁ হয় হয় এই ৰাব্বানী চিনি পাইনে ৰাব্বানী ৰাব্বানী অঁ ময়ো তেওঁলোকৰ লগতে এক্টিং কৰা দিয়কচোন এই মই তেওঁলোকৰ এখন আছিলে মই মানে তেওঁলোকৰ এই আজি প্ৰায় 3-4 বছৰ হৈ গ'ল নহয় তেওঁলোকে ভিডিঅ' বনোৱা অঁ মই এই প্ৰথমতে কৰিছিলোঁ এখন কণ কণা বুলি আছিলে অঁ সেইখনতে কৰিছিলোঁ সেইখনৰ পৰা এতিয়া মই কৰিব পৰা নাই মানে ৰাব্বানীহঁতৰ লগত কৰিবলৈ চাইছিলোঁ তেওঁলোকে মানে এতিয়া মানে সেইটো নালাগা হৈছে মোক যেতিয়া মানে লগা হয় তেতিয়া দৰকাৰ হ'লে কম বুলি কৈছিলে মই মানে তোমালোকৰ লগত কৰিবলৈ চেষ্টা কৰিছিলোঁ মানে সেইকাৰণে আমাৰ ইয়াত ফোনটো লগাব ক'লোঁ আৰু তোমাক মই বিচাৰি আছিলোঁ তোমাৰ নাম্বাৰটো পোৱা নাছিলোঁ সেইকাৰণে আজি নাম্বাৰটো পালে ইউকৰ পৰা বা আনিলে তেনেকৈ আৰু তোমাক ফোন কৰিলোঁ এতিয়া কৰিব পাৰিম নে নাই তোমালোকৰ লগত মানে মই শ্বৰ্ট ফিল্মখন হয় হয় অঁ দূৰ হ'লেও একো নাই মই ৰিক্সা চিক্সা ভাড়া কৰি হ'লেও যাম আৰু নহয় নহয় এই আমাৰ ওচৰৰে এখন বেটাৰী গাড়ী আছে সেইখনত হ'লেও যাব লাগিব আৰু এতিয়া কৰিব পাৰিলে ভাল লাগিল হয় মোৰো দিয়কচোন আৰু বেছিদিন ক'ত থাকিম আৰু সেইকাৰণে এখন ৰাইজৰ মাজত শ্বৰ্ট ফিল্ম এখন উঠিব পাৰিলে ভাল লাগিল হয় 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 মই প্ৰেংক কি বস্তু বাবা হেল্ল' হেল্ল' এই বাবা ধেমালি কৰা বুলি কৈ আছে মই কি ক'ম এতিয়া কওকচোন বাৰু তুমিয়ে ওচৰত আছা এতিয়া মই ধেমালি কৰা বুলি কৈ আছে ৰাব্বানীও তেনেকৈ কয় কি কৰিম এতিয়া মই দূৰত হ'লে বাৰু একো এই কি বুলি কয় ওচৰত হ'লে বাৰু ইমান আপত্তি নহয় মানে একো প্ৰব্লেম নাছিলে কিন্তু এতিয়া ওচৰত হৈ গ'ল ন মেইন কেচ আপোনাৰ মোৰ বয়স 62 62 এই বাবা মোৰ এনেকৈ গ'লে বহুত বেয়া লাগে দিয়ক দেই তাকে বাৰু হেৰি মই আপোনাক বাৰু আমাৰ শ্বৰ্ট ফিল্মত চেনেলত উলিয়াব পাৰিলে ভালে লাগিব হয় হয় তাকে কিন্তু এতিয়া মানে মই ৰিক্সা চিক্সা ভাড়া কৰি হ'লেও যাম তোমালোকে এইটো টেনচন ল'ব নালাগে বাৰু দায়িত্ব ল'ম যদি আমি যদি সেনেকে প্ৰজেক্ট লওঁ কিবা দেই মানে এতিয়া চক আমাৰ শ্বৰ্ট ফিল্মত
ইমান দৰক বেছি ক্যারেক্টার না থাকে যে হয় হয় এ নয় ক্যারেক্টার এটা হেতু কারণে রাব্বা নিয়মত নললে ক্যারেক্টার এটা তোমালোকে উলিয়া দিবা আর মই তেনা সাধা ব্যাপারি হলেও হম আর মোর নাম তো নিরঞ্জন নিরঞ্জন কলিতা লিখো নিরঞ্জন কলিতা হয় হয় মই সেইটো কাৰণে তোমালোক ফোন কৰি চালো আৰু আপোনাক বাৰু জনাম দিয়ক আপুনি যদি আমি যদি সুবিধা পাওঁ হয় হয় যদি আমি যদি সুবিধা কৰিব পাৰোঁ তেতিয়াহ'লে আপোনাক অনা নিয়া পৰা আদি কৰি গোটেই মানে প্ৰিণ্টখনৰ দায়িত্ব মানে হেৰি কৰাই দিম বাৰু হয় হয় এতিয়া পিছে মই তোমালোকৰ লগত কৰিব পাৰিম আৰু নে কি যদি আপুনি যদি আহিবলৈ যদি একো অসুবিধা নহয় হয় হয় পিছে মই এতিয়া ইয়াকো ক'লো ধৰ তোমালোকৰ লগত যাৱা অহা ভাড়াটো ফ্ৰী হ'ব আৰু মোৰ নেকি পিছে হ'ব হয় ইটা তুমি যে মনমইনাৰ যে ছোৱালীজনীক লৈছিলে বাবা সেইজনী তোমাৰ গাৰ্লফ্ৰেণ্ড হয় নেকি মানে বহুত দেখোন একে গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডৰ নিচিনাকে শ্বুটিং বিলাক কৰা তোমালোকে সেইকাৰণে সুধিলো আৰু মানুহে ভাবে কিন্তু নহয় মানে গাৰ্লফ্ৰেণ্ড নহয় বাৰু এগৰাকী মোৰ ফ্ৰেণ্ড হয় কিন্তু বয়সত অলপ সৰু মোতকে আমি ফ্ৰেণ্ড হিচাপত থাকো নহয় তোমালোকৰ কিবা মই কমেণ্ট দুটামানো চালো তাতে গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড বুলিও বহুতে কয় সেইকাৰণে আৰু সুধিলো তুমি বেয়া নাপাব দিয়কচোন বাৰু বেয়াটো বাৰু নাপাওঁ কিয় হেৰি বহুতে সুধি আছে কিন্তু নহয় তাই গাৰ্লফ্ৰেণ্ড মোৰ দেই মিলিলেও হয় তোমালোক দুটা যদি গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড হ'লা হয় তাকে আৰু এনেই মানুহবিলাকে কয় কিন্তু মানে অলৰেডি কি ক'ম আৰু তোমাৰ কোনোবা আছে চাগে সেইকাৰণে আৰু নকোৱা তুমি সেইটো বাৰু পিছত পিছত মই হেৰি কৰিম বাৰু এইটো মানে এইটো ক্লিয়াৰ কৰি দিম ৰাইজক আৰু যেতিয়া বয়স হ'ব সময় হ'ব পিছে হ'ব আৰু বাবা নেকি তাকে নাই মই সেইটো তাই বাৰু নহয় মোৰ গাৰ্লফ্ৰেণ্ড সেইটো এতিয়াই ক্লিয়াৰ কৰি দিছোঁ এইখিনি আৰু মই ইয়াৰ ফোনটো দিওঁ পিছে ঠিক আছে বাবা লওঁ ফোনটো হেল্ল' হেল্ল' হয় নমস্কাৰ দেই সাগৰদা নমস্কাৰ আমাৰ খুৰাজনৰ লগত কথা পাতিলে আপুনি খুৰাজনে কি কৈছিলে আপোনাক মানে তোমালোকৰ লগত মানে শ্বুটিং কৰিবলৈ ইচ্ছা আছিলে খুৰাজনৰ তাকে শ্বৰ্ট ফিল্ম এখন কৰিব বিচাৰিছে আমাৰ লগত সুবিধাটো দিব পাৰিলে ভালেই লাগিব সুবিধা অলপমান দি দিয়ক মানে ৰাব্বানীদাহঁতকো ফোন কৰিছিলোঁ তাৰপিছত খুৰাজনক মানে এয়া মানে ল'বলৈ ইচ্ছা নাই সেইকাৰণে আৰু তোমালোকৰ লগত কৰিলে অলপমান ভাল হ'লে আমিও চেষ্টা কৰিছোঁ বাৰু নতুনকৈ পিছে বাকীখিনি অনা নিয়া দায়িত্বটো বোলে আপোনালোকে ল'ম বুলি কৈছিলে খুৰাই ফোন কৰি থাকোঁতে বাৰু মই শুনি আছিলোঁ দায়িত্ব মানে কি আৰু ধৰি লওক আমি সেইটো সেইখন মানে সেইটো পইচা দিব পাৰিম আৰু অহা যোৱা খৰচাটো দিব পাৰিম আৰু বেলেগকৈ ইমানো যেনিবা আমাৰো হাই বাজেট নহয় ন হয় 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 হেল্ল' দাদা এইটো প্ৰেংক কল কৰি আছিলোঁ আপোনাক মই গম পাইছোঁ প্ৰেংক মাতটো মই শুনিছোঁ তুমি ধিতিমান নেকি বাৰু ধিতিমান নহয় মোৰ নামটো হিৰ মই মানে নতুনকৈ ষ্টাৰ্ট কৰিছিলোঁ প্ৰেংক কল কৰা আচ্ছা আচ্ছা হয় হয় ধিতিমান তাৰ ভিডিঅ' চোৱা নেকি মই ধিতিমানৰ চাওঁ মাজে মাজে মানে ওলাই ন কেতিয়াবা মোৰো চাবা পিছা আজিৰ পৰা নেকি মই গম পাইছোঁ প্ৰেংকেই হ'ব মই ইমান 62 বছৰ বয়সৰ কোনো মানে মানে হয় মানে বয়সটো তেনেকৈ ভাবিব নহ'ল মুখৰ পৰা যি ওলাইছে তাকে কৈ দিছোঁ আৰু আপোনাক তুমিয়ে কৰি আছিলা ময়ে কৰি আছিলোঁ মোৰে ভইচটো এইটো গম পাইছিলা নেকি মই ভইচটো ধৰিছে একেজনে হয় বুলি কি চেনেল তোমাৰ মোৰ এছামিছ ব্লগাৰ হিৰক বুলি আছে মাজে মাজে প্ৰেংক কল কৰি থাকিব আৰু আপোনাক আজি ফচাই দিলে জালাছোঁ ঠিক আছে বাৰু মই গম পাইছোঁ
হব দিয়া পিছা সাগর নাকি নাম্বারটা সেভ কৰি থবা তোমাক মই হোৱাটছএপত দি দিম ভিডিওটো ঠিক আছে হব হব তো বাকি কি ধুনিয়া রেসপন্স বাবে বেয়া হৈছে আজি তো মানে মাত্র হিমান এটা হে উলাবা চেষ্টা নকৰিলে মানে এই কি হৈ যায় বুড়া মানুহ মাত্র উলাবা বহুত শাস্তি হৈ যায় সেইকাৰণে তো বাকি আপোনালোকৰ আজি কেনেকুৱা পালে ক'ব আৰু নেক্সট প্ৰেংকলটো হ'লে গম পোৱা নাই বাৰু যে অলপমান গম পাবই বাৰু নেকি তো বাকি আজি প্ৰেংকলটো কেনেকুৱা লাগিল ক'ব তো আৰু নেক্সট প্ৰেংকল লাগে ক'ব এইখিনি আৰু তো সকলোবোৰ ভালে থাকক সুখত থাকক আৰু আপোনালোকে নক'ব যে মই দুটা মোবাইল কিয় লৈ আছোঁ এই দুটা মোবাইল মানে মই এইটো দেখিছে নাই এইটো নতুনকৈ আনিছোঁ মানে ৰেকৰ্ড কৰিবলৈ আৰু এইটো এটা লৈ থকা কাৰণটো হৈছে ৰেকৰ্ডিংটো উঠিবলৈ তো সেইটোৱে আৰু তো বাকী আজি ভিডিঅ'টো এইখিনি আছিল তো যদি ভাল হ'ল ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব তো আজিলৈ বাই বাই জয় আই অসম।